হ্যালো ফ্রেন্ডস, আজি আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে মই আহিলোঁ। এটা ফ্ৰী ফায়াৰ গেমৰ নতুন ৰিয়াৰ বান্দোল আহিছে, তাকে ওলাওঁ বুলি ভাবিলোঁ। কিমান ডাইমণ্ড খৰচ হৈছে চাই থাকোঁ ভিডিঅ'টো লাষ্টলৈকে। কোনোবা নিউ ফ্ৰেণ্ডে যদি মোৰ ভিডিঅ' চাই আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে লাইক শ্বেয়াৰ কৰি দিব চেনেলটো। চাৰি নম্বৰ টকেনটো মিলি যা মিলি গ'ল। চাৰি নম্বৰ টকেনটো এইটো চাই লওঁ, হৈ গ'ল। এবাৰ আৰু এটা টকেন লাগে, লাষ্ট টকেন। Thank you.